নমস্কাৰ, মই ভাস্কৰ জ্যোতি হাজৰিকা, স্বাগতম জনাইছোঁ জুনটি ৰেকৰ্ডছ চেনেলটোলৈ। আমি আজি কথা পাতিম দিপ্যায়ন, অ'কে, গান শুনিছে চাগে। চ' দিপ্যায়ন এজন ছিংগাৰ, এজন কম্প'জাৰ, খুব ধুনীয়া মিউজিক ডাইৰেকশ্যনো কৰে। চ' আমি সেইজনৰ ওপৰত কথা পাতিম আজি। অৰিজিনেল ভইচটো হয়, মই দাদাৰ পৰা ল'লোঁ ভইচটো খোজে। চ' দিপ্যায়নৰ গানবিলাক, গানৰ টেষ্ট, ফ্লেভাৰ, আমি সকলো গোটেইখিনি ইয়াত মই জাষ্ট ৰিমেক কৰি চাইছোঁ। বিশেষ টাইম নহয়, মই মাত্ৰ চাগে ডেৰ ঘণ্টামান চাগে কাম কৰিলোঁ। মই ভাবিলোঁ যে সিমান যথেষ্ট, কাৰণ দিপ্যায়নৰ গানবিলাকত ইমান এগালমান এলিমেণ্ট নাথাকে মানে, মই যিমানখিনি দেখিছোঁ। চ' দেটছ ইট, লেটছ চি। অংকহীর ও বাতে সুনো না, দিল কা মেরা হাল সমঝো না। এইটো অৰিজিনেল ট্ৰেকে হয়, মানে ভইচ ট্ৰেকটো। মই তাক খুজিলোঁ যে যদি পাৰা পঠাই দিয়া, চ' সি পঠালে মোক। দিপ্যায়নৰ লগতো কাম এটা কৰিম। চ' আমি আজি দিপ্যায়নৰ গানবিলাক একচুৱেলি কেনেকুৱা থাকে, দিপ্যায়নৰ গানবিলাক প্ৰায়খিনি একষ্টিক, যি একষ্টিক জনাৰটো চাগে গম গম পাইছে ন, লাইভ ড্ৰাম থাকে আপোনাৰ ফুল্লি, মানে মানে লাইভ পাৰফৰ্মেঞ্চত যেনেকৈ যেনেকৈ বস্তুবিলাক বুজোৱা হয় প্ৰায় তেনেকুৱাই থাকে মানে। আৰু এলিমেণ্ট খুব কম থাকে, মানে ৰড চাগে, এখন একষ্টিক গিটাৰ, অলপমান পিয়ানো মেলোডি, অলপমান কৰ্ড প্ৰগ্ৰেশ্যন, খুব বেছিক চিম্পল বস্তুখিনি থাকে। চ' আমিও আজি তেনেকুৱা কিবা কিবি বনালোঁ। চ' প্ৰথম ষ্টাৰ্টিঙৰ পৰা আৰম্ভ কৰোঁ। আমি কি কি কৈ থাকোঁ, বাদ দিয়া, অ'কে অ'কে, সেইবিলাক বাদ দিয়া। চ' ষ্টাৰ্ট কৰোঁ কৰ্ড প্ৰগ্ৰেশ্যনৰ পৰা। ত' কৰ্ড প্ৰগ্ৰেছ একচুৱেলি গানটো আছিলে, মই অলপমান ষ্ট্ৰেছ কৰি পেলাই মোৰ কিহত থৈছিলোঁ জানো, এফত থৈছিলোঁ নেকি নে জানো, জি এফ শাৰ্প মেজৰ আছিলে, মই ওৱান অক্টেভ লো কৰি পেলাই মই হেৰি কৰি ল'লোঁ, জি কৰি ল'লোঁ। চ' জি মেজৰত অলপমান ভিতৰুৱা কথা আছে কৰা। চ' মেজৰ গানবিলাক মই অলপমান বেছি ভাল পাওঁ, মানে যিবিলাক একদম চিম্পল, জি মেজৰ, চি মেজৰ, ডি মেজৰ, ই মেজৰ, মানে মানে জামেলা নাথাকে, জাষ্ট তুমি মানে কৰিবলৈ হৈছে। চ' আমি সেইটো কথা পাতি নাই যে কোড প্ৰগ্ৰেশ্যনটো এনেকুৱা আছিলে। প্ৰগ্ৰেশ্যনটো লেপছৰ পৰাই লোৱা হৈছে, একদম প্ৰথম প্ৰিছেটটো, যিটো ছফ্টৱেৰ, একচুৱেলি প্ৰথম প্ৰিছেট বুলি ন, তুমি যি যি লাইব্ৰেৰী ডাউনলোড কৰিবা এইটো আহিব তেনেকৈ, আৰু এক্সেঞ্জ কৰি পেলাই লগতে অলপমান এম্বিয়েঞ্চ, পানীৰ, চৰি চৰি, এইটো নহয়, এইটো ভোকেল হয় একচুৱেলি, এইটো ওপৰতো অলপমান মানে সাগৰৰ ঢৌৰ অলপমান চাম, অ'কে, সেইটো এটা আছে। অলপমান ভিনি লুপ, ভিনি মানে বাৰ গ্ৰীকৰ কথা কোৱা নাই মই, বহুত বেয়া যোগ আছিলে এইটো, অ'কে, ভিনি মানে হৈছে ধৰক তোমাৰ কিছুমানে লফি এম্বিয়েঞ্চ থাকে ন, মানে কি কাগজ মোটকাই থকা, কথা পাতি থকা, খোজকাঢ়ি থকা, মানে প্ৰায় তেনেকুৱা অলপমান আৰু। মানে মোবাইলৰ ষ্টেণ্ড নাই যে, সেইকাৰণে মোবাইলটো এনেকৈ এনেকৈ বেকা হৈ যায়, এই গৈ আছে ওপৰলৈ জানে, মুভমেণ্ট হৈ আছে, এই এই বেছি ওপৰ নাযাবি, এক ছেকেণ্ড না, মোবাইলটো চেক কৰি লওঁ, অ'কে, মোবাইলটো ৰেডি হৈ গ'ল। তাৰপাছতে কোৱামতে এখন একষ্টিক গিটাৰ, ত' এইটো একষ্টিক গিটাৰখন যেতিয়া তেওঁলোকে মানে ব্লেণ্ডিং কৰিব, তাৰমানে হিটটো, একষ্টিক গিটাৰ বুলি নহয়, মানে যি বস্তু চেম্পলিং কৰা, এনি অফ ইনষ্ট্ৰুমেণ্ট যেতিয়া তুমি চেম্পলিং কৰিবা, তাত স্মুথ ব্লেণ্ডিং কৰিবা, কাট কৰোঁতে মাজে মাজে ডিভাইড কৰিবা, চ' সেইটো আছিলে। আৰু এটা মেলোডি আছিলে, একষ্টিক মেলোডি হয়, ক্লাছিকেল অলপমান ড্ৰিমছৰ টাইপৰ। কি হৈছে, মই যে কৈছিলোঁ তোমাক ৰডছ খুব প্ৰয়োজন হয় মানে বস্তু, সেইটো মানে লোহাৰ ৰডটো কথা নহয়, এগেইন বহুত বেয়া যোগ, অ'কে, যেতিয়া চৰি ৰডছ যেতিয়া ব্যৱহাৰ কৰিব, তাৰপৰা মানে অলপমান মেলোডি খেলিলে, জাষ্ট মানে গানটো ট'টেলি মানে এইটিজ নাইণ্টিজৰ যিবিলাক গান আছিলে তাত মানে খুব মানে অৰ্গেনছ, ৰড এণ্ড টেপ ৰেকৰ্ডাৰ, এইবিলাক যি যি আছিলে চব মানে তেনেকুৱাবিলাক ইউজ কৰে। আৰু মোৰ ফেভৰেট আৰ পি, সেইটো এটা বেছ লাইন, এইটো আচ্ছা বেছ লাইন, বহুতে মোক মানে বহুতে সুধিছে হা যে বেছ লাইন কৰিবলৈ বেষ্ট প্লাগিন কি,
3x বা ox টাইপৰ হলনি মানে কি লাগে তো সিম সাইনটো যাব পৰা এটা প্ৰিসেট কিনি ভাল অলপমান নিজে কিবা কিবি অলপমান খেলি দিলে মানে খুব ভাল হৈ যাওঁ বোলে অবভিয়াসলি জনক আছিলে এটো এটা ৰিভাৰ্ছ সাইন এটো আৰু তো ইন্ট্ৰোটো শুনিম ইন্ট্ৰোটো সেইখিনি বস্তু আছিলে আচ্ছা এটা স্নেপ আছিলে এইটো ছেক্সি স্নেপ আবি একো নাই এইটো চিকেডিৰ চেম্পলে ভাল চেম্পল এইটো মানে পুৰা লাইভ ৰেকৰ্ড কৰা হয় তো ইন্ট্ৰোটো শুনিম আমি এবাৰ শান্তিকে कैसे तुझको ये बताऊं दिल का मेरा हाल समझना आंखों में चेहरा भी तेरी है तुझे ना पता तू मेरी है गानों में बातें भी तेरी है तुझे ना पता तू मेरी है मेरी सांसों में तुम हो मेरे ख्वाबों में মানে ডিপিয়ন্দৰ ভইচটো ইমানেই স্মুথ ইমানেই ৰিলেক্স মানে অনুভৱ হয় না শুনিলে মই আগতো ডিপিয়ন্দৰ বহুত গান শুনিছোঁ সাগৰ হিমনাথ সাংঘাটিক ধুনীয়া গান এইটো আচ্ছা যিটো লাম্হে গান আছিলে এইটো হৰ্ষদাই মিউজিক কৰিছে য়েছ হৰ্ষদাৰ লগত কাম কৰিবলৈ মন এটা আছে কৰিম এদিন আচ্ছা সেইটো পিছৰ কথা ডিপিয়ন্দৰ এইটো গাইছে মোক ভোকেলখিনি খোজা মাতটো পঠিয়াইছে ডিপিয়ন্দৰ কৈছে যে অকণমান টাইম ৰ'বা মই পঠাম অলপ ব্যস্ত আছোঁ চব ভোকেলখিনি পঠালে আৰু বিটছ ভাৰ্চ এনেকুৱা হ'লে এটা এফেক্টছ ৰিভাৰ্চ এইটো এইটো মই গম নাপাওঁ কেলৈ লগাইছোঁ জাষ্ট মই লগাই দিছোঁ গেপটো ফিল কৰিবলৈ আৰু ইয়াত কি আছে অ'কে এইটো সেইটো মোৰ খুব ফেভৰেট হয় এইটো হাইহেটটো টেপ টেপ বুলি কয় চেকাৰ বাবাই আৰু চিমনিজ এগেইন ডেছ অফ এইটো চেকাৰেই হয় এইটো ফুল্লি পেনিং কৰি পেলাবা হা যেতিয়া কৰিব এইটো ফুল্লি পেনিং কৰি পেলাবা যাতে পূৰা বস্তুটো মানে ৱাইডি হৈ যায় যাতে আৰু বেচলাইনটোৰখিনি অলপ চেঞ্জ হ'ব চেকাৰ আৰু এখন ছাইমেটিক্সৰ গীটাৰ ফৰ হাই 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 ফ্ৰিকুৱেঞ্চি একচুৱেলি সেইটো মানে অলপমান ফিল আপ কৰি দিওঁ আৰু বাকী এখন ক্ৰেছ আছিলে অৰ্কেষ্ট্ৰেল খুব প্ৰয়োজনীয় বস্তু এইটো দেই অলপমান ড্ৰাম সেইটো আছিলে বিটছটো তাৰপাছতে এটা ফিলাৰ একষ্টিক এইটো এইটো এটা ফিলাৰ টুগেডাৰ তাৰপাছতে অলপমান একষ্টিক কিক ৰিমছত আৰু এটা এক চেকাৰ বুলি কোৱাটো একচুৱেলি কণীটো নিচিনা থাকে চৰি মানে মানে ডিমটো নিচিনা থাকে মানে এনেকুৱা গোল তাৰ ভিতৰত অলপমান চেণ্ট সোমাই থাকে চেণ্ট মানে কি আৰু মানে মণিগুটি যেনেকুৱা থাকে নাথাকে আৰু জোকাৰিলে মানে চেকাৰ চাউণ্ড কৰে এইটো এনেকুৱা ৰাইট এইটো অ'পেন হেড কৈছোঁ হাই হেড ড্ৰাম লুপ ফুল্লি মানে আগতে যিবিলাক আমি গান শুনো মানে নাইণ্টিজৰ এইটিজত তাত মানে তেনেকুৱা ড্ৰামবিলাক ইউজ কৰে পূৰা কিকটো মানে কিবা পলিথিনৰ কিবাখন বান্ধি থৈ দিয়া তাত অ'কে আৰু এটা ফিল আছিলে এইটো
এনেকুৱা আচ্ছা এখন ক্ৰেছখন পেনিং হৈ আছিলে হা লেফ্ট চাইডে চ' একেলগে এনেকুৱা শুনি উইদাউট ভোকেলছ ডেছক্ৰিপশ্যনত সেইটো শুনিবা আৰু সেইটো প্ৰায় একষ্টিকে আছিলে মানে মই জনাটো কি একজেক্ট ধৰিব নোৱাৰিলোঁ মানে একষ্টিক আৰু অলপমান তেনেকুৱা ধৰণৰ পব অলপ আছিলে চ' মই মোৰ টেষ্টত মোৰ ফ্লেভাৰত বনাইছিলোঁ মই জাষ্ট আচ্ছা চিটাৰখন মই পাহৰি ৰিভিউ কৰিবলৈ চিটাৰখন চাগে খুব জলদি আমি প্লেন কৰি আছোঁ টোটেলি ফক হ'ব বস্তুটো যিমানখিনি ইণ্ডিয়ান কালচাৰ আছে চবৰে অকণমান অকণমান টেষ্ট পাবা চাগে চ' সিমানে তো ধন্যবাদ ভিডিঅ'টো চোৱাৰ কাৰণে আৰু লগৰখিনিক শ্বেয়াৰ কৰিবা আৰু ভিউজ বহুত কম আহিছে দেই মই অলপমান ডিচএপইণ্ট হৈ গৈছোঁ চ' অলপমান তোমালোকে চোৱা ভিডিঅ'খিনি কি কি এলিমেণ্ট ইউজ কৰিছোঁ চ' আমি অতি সোনকালে ৰিয়েকশ্যনৰ ভিডিঅ' আপলোড কৰিম চ' মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব পাৰা মোৰ ফেচবুক আই ডি মোৰ স্পটিফাইত ফ'ল' কৰিব পাৰা আৰু ছাবস্ক্ৰাইবটো কৰি দিবা কমেণ্ট এটা দিবা যে কিবা কিবি কিবা যদি জানিবলৈ মন থাকে মই যিমানখিনি পাৰোঁ দেখুৱাম চ' ভিডিঅ'টো বেছি দেৰি নকৰোঁ ধন্যবাদ